মই মোৰ ছাত্ৰ ছাত্ৰীসকল নিশ্চয় সকলো ভালে আছা আজি আলোচনা কৰিম তোমালোকৰ লগত মৌশিকৰ চৌবিছ নম্বৰ অনুশীলনটো আহাচোন আৰম্ভ কৰোঁ এই অনুশীলনটোত তোমালোকক সমান ভগ্নাংশৰ বিষয়ে দিয়া আছে প্ৰথমতে জানি লওঁ আহাচোন সমান ভগ্নাংশনো কি ভৱান ভগ্নাংশ বুলি ক'লে দুটা বা তাতোধিক ভগ্নাংশৰ মান একেই হ'লে সেই ভগ্নাংশকেইটাক আমি সমান ভগ্নাংশ বুলি কওঁ এতিয়া এই তিনিভাগৰ দুইৰ পৰা আমি কেইটামান সমান ভগ্নাংশ উলিয়াব লাগে ভগ্নাংশকেইটা তোমালোকে শৰণ কৰি উলিয়াব পাৰিবা পূৰণ কৰি উলিয়াই ল'বা এনেদৰে তিনিভাগৰ দুইটো পাতি ল'বা মোক পূৰণ কৰি উলিয়াই দেখাম ইয়াতে তোমালোকে এক সংখ্যাটো লৈ পূৰণ নকৰিবা কিয়নো এক ল'লে সংখ্যাটো আমি একেই পাম গতিকে একৰ পিছত ক্ৰমান্বয়ে দুই তিনি সকলো সংখ্যা লৈ তোমালোকে কৰিব পাৰিবা মই তোমালোকক দুইটো লৈ পূৰণ কৰি দেখাইছোঁ দুইটো লৈ তোমালোকে লগৰ লগতো পূৰণ কৰিব লাগিব আৰু হৰৰ লগতো পূৰণ কৰিব লাগিব মানে তলৰ ওপৰৰ দুইটা সংখ্যাৰ লগত তোমালোকে দুই সংখ্যাটোৱে পূৰণ কৰিব লাগিব তেতিয়া তোমালোকে ওপৰত পূৰণ কৰিলে দুই দুই গুণ চাৰি পালা আৰু তলত হৰৰ লগত পূৰণ কৰি ছয় পালা এইটো এটা আমি ভগ্নাংশ পাই গ'লোঁ তিনিভাগৰ দুইৰ পৰা আমি এটা ভগ্নাংশ উলিয়ালোঁ দুইৰে ল'ব আৰু হৰটোৰ লগত আমি পূৰণ কৰি নতুন এটা ভগ্নাংশ পালোঁ যিটো তিনিভাগৰ দুইৰ এটা সমমান ভগ্নাংশ হ'ব আৰু এটা তেনেদৰে তোমালোকক মই উলিয়াই দেখাইছোঁ এতিয়া তিনি সংখ্যাটো লৈ উলিয়াব পৰা তোমালোকে দুই এ তিনিক কৰিলে ছয় হ'ল তিনি তিনি গুণ ন হ'ল তিনিভাগৰ দুই আমি এইটো এটা সমমান ভগ্নাংশ পালোঁ তিনিভাগৰ দুইৰ পৰা আমি এতিয়া প্ৰথমতে দুইকৈ এটা ভগ্নাংশই দিয়াই ল'লোঁ আৰু তিনিকৈ ন ভাগৰ ছয় আমি এইটো ভগ্নাংশ পালোঁ আৰু এইটো সেই ভগ্নাংশ আমি চাৰিককৈ পাইছিলোঁ এই তিনিওটা ভগ্নাংশ এতিয়া থাকিব এনেদৰে নেক্সট কুৱেশ্যনটো চোৱা তোমালোকে চাৰিভাগৰ তিনি বাৰভাগৰ ন দিছে এতিয়া চাৰিভাগৰ তিনিৰ সমান ভগ্নাংশ বাৰভাগৰ ন হয় নহয় আমি এতিয়া ধৰো প্ৰমাণ কৰিব লাগিব এতিয়া তিনিয়ে তিনিক পূৰণ কৰিলে ন হৈছে গতিকে ইয়াতো আমি তিনিলৈ গৈ চাম ঘৰতো লগত চাৰি তিনি গুণ বাৰ গতিকে মিলিছে চাৰিভাগৰ তিনি সমান ভগ্নাংশ বাৰভাগৰ ন হয় গতিকে এই ভগ্নাংশ যোৰাকেইটা শুদ্ধ কিয়নো দুইটা ভগ্নাংশ সমান ভগ্নাংশ হিচাপত দিয়া আছে নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটো আমাক খালী ঠাই দিয়া আছে এনেদৰে খালী ঠাই দিয়া থাকিলে লবৰটো যদি খালী ঠাই দিয়া থাকে তেতিয়া সৰহটোৰ পৰা ল'বৰটো উলিওৱা হয় গতিকে ইয়াতে পাঁচভাগৰ তিনি দিয়া আছে এতিয়া পাঁচৰ লগত আমি কি পূৰণ কৰিলে পঁয়ত্ৰিছ পাম পাঁচৰ লগত আমি সাত পূৰণ কৰিলে পঁয়ত্ৰিছ পাওঁ গতিকে গতিকে সেই সাত সংখ্যাটোৰ জৰিয়তে আমি লবৰ সংখ্যাটো ওপৰৰ উলিয়াব লাগিব কিয়নো হগ্নাংশত আমি একেটা সংখ্যাই ব্যৱহাৰ কৰোঁ লবৰত উলিয়াবলৈও একেটা সংখ্যাই ব্যৱহাৰ কৰোঁ আৰু সৰত উলিয়াবলৈ একেটো সংখ্যা ব্যৱহাৰ কৰোঁ গতিকে তিনি সাত গুণ আমি ওপৰতো ল'বো একৈছ পালোঁ এতিয়া নেক্সট কুৱেশ্যনটো চোৱা ইয়াত সৰহটো উলিয়াবলৈ দিয়া আছে এই সৰহটো আমি ওপৰৰ লগত দুটাৰ পৰা উলিয়াব লাগিব এতিয়া তিনিৰ লগত কি পূৰণ কৰিলে আমি পোন্ধৰ পাম তিনিৰ লগত আমি পাঁচ পূৰণ কৰিলে পোন্ধৰ পাম গতিকে এই পাঁচ সংখ্যাটো আমি তলৰ সৰহ সংখ্যাটো উলিয়াবৰ বাবে ল'ব লাগিব পাঁচটো এনেদৰে মই তোমালোকক পাতি দেখাইছোঁ এনেদৰে পাছটো পাতি ল'বা এতিয়া পাছৰ লগত কি পূৰণ কৰিলে চলি চাব আঠ পূৰণ কৰিলে চলি চাব এইটো পৰকেইটাৰ দৰে সমান ভগ্নাংশ আছিলে সেইটো ওলোটাকৈ দিয়া আছিলে এতিয়া নেক্সটটো চোৱা তোমালোকে নেক্সটটো মিশ্বৰ ভগ্নাংশ দিছে মিশ্ৰ ভগ্নাংশ বুলি ক'লে আমি হৰণ কৰি ল'ব লাগিব চাৰিয়ে এনেদৰে পোন্ধৰক হৰণ কৰিবা চাৰিয়ে তিনিবাৰ দিলা এটা বাৰ হ'ল বাকী থাকিলে কিমান তিনি থাকিলে বাকী ইয়াতে তোমালোকে হৰণটো কৰি দিলা শৰণটো কৰাৰ পাছত তোমালোকে ভগ্নাংশৰূপে কেনেকৈ লিখিবা ভগ্নাংশৰূপে লিখিবলৈ হ'লে তোমালোকে কি কৰিবা ওপৰৰ ভাগ ফলটো তোমালোকে সমষ্টিত লিখিব লাগিব এনেদৰে সমষ্টিত লিখিবা এইফালে ছাইডত ভাজকটো তোমালোকে তলত লিখিবা চাৰিটো ভাজক আছিলে তলত লিখিবা আৰু বাকীটো ওপৰত লিখিবা সদায় এতিয়া কি পালোঁ আমি তিনি সমষ্টি চাৰিভাগৰ তিনি পালোঁ নেক্সট কুৱেশ্যনটো চোৱা তোমালোকে দুই সমষ্টিৰ পাঁচভাগৰ এক এই মিশ্ৰ ভগ্নাংশটো অপ্ৰকৃত ভগ্নাংশত লিখিবলৈ দিছে এইটো পাঁচ দুগুণ দহ কৰি তোমালোকে ওপৰৰ এক তলত যোগ কৰি দিবা এঘাৰ হ'ব তলৰ সৰহটো একেই থাকিব আৰু ওপৰৰ লগতো এঘাৰ হ'ব নেক্সট কুৱেশ্যনটোত আমাক চিত্ৰ দিয়া আছে এই চিত্ৰবিলাক চাই আমি ভগ্নাংশ ৰূপে লিখিব লাগে ইয়াতে আমি দেখিয়ে গম পাইছোঁ যে পাঁচভাগৰ চাৰি হ'ব কিয়নো পাঁচটা ঘৰৰ ভিতৰত চাৰিঘৰ ৰং দিয়া আছে কিন্তু সেই পাঁচভাগৰ চাৰিটো তোমালোকে কি কৈছে ভগ্নাংশৰূপে বেলেগ বেলেগকৈ দেখাই দিছে এফালে এভাগৰ ৰং দিয়াৰ কাৰণে পাঁচভাগত এক লিখিলে আৰু আনফালে তিনিভাগৰ ৰং দিয়াৰ কাৰণে পাঁচভাগৰ তিনি লিখিলে গতিকে ইয়াতে যোগ চিন দিয়া আছে গতিকে তোমালোকে সেই এক আৰু তিনিটো ইয়াত পাতি দেখাই দিব লাগিব যে এক আৰু তিনি যোগ কৰি তোমালোকে চাৰি পাইছিলা মানে এভাগ আৰু তিনিভাগটো তোমালোকে যোগ কৰি টোটেল পাঁচভাগৰ চাৰি পাইছা মানে পাঁচভাগৰ চাৰিভাগৰ ৰং দিয়া আছে পাঁচভাগৰ চাৰিটো আমি এনেদৰে ভাঙি দেখাব লাগে মানে নেক্সট কুৱেশ্যনটো সেই একেই হ'ব এফালে দুভাগৰ ৰং দিয়াৰ কাৰণে নভাগৰ দুই দিছে আৰু আনফালে তিনিভাগৰ ৰং দিয়াৰ কাৰণে নভাগৰ তিনি দিছে গতিকে সেই যোগচিনৰ এফালে তোমালোকে দুই পাতিবা আৰু আনফালে তিনি পাতি দিবা হৈ যাওক দুইয়ে তিনিয়ে পাঁচ মুঠ ভাগ আছিলে ন ভাগ সেইবাবে আমি সৰহ ঠাইত আমি ন লিখিলোঁ আৰু ৰং দিয়া আছিলে কেইভাগ পাঁচভাগ পাঁচভাগৰ ৰং দিয়াৰ বাবে আমি ল'ব ঠাইত পাঁচ লিখি দিলোঁ ভিডিঅ'টো চাই কিবা বুজিব পাৰিলে যদি ভিডিঅ'টো লাইক এটা কৰি দিবা লগতে নতুন ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবা ধন্যবাদ